গুড মৰ্ণিং বন্ধুসকল ত' সকলো নিশ্চয় ভালে আছে আৰু সকলোকে ভোগালী বিহু ওলগ জনাইছোঁ আৰু বন্ধুসকল পুৱাই পৰাই ওলাইছোঁ এফালে আৰু ক'ত ওলাইছোঁ আপোনাক দেখুৱাবলৈ চেষ্টা কৰিম আৰু কিয় আহিছোঁ সেইটোও জনাবলৈ চেষ্টা কৰিম আপোনালোকে চাই থাকিব ত' আহক আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ তো বন্ধুসকল যিহেতু আজি উৰুকা আৰু উৰুকাৰ দিনাতো ৰাতি সাঁজটো ভালকৈ খাবই লাগিব তো সেইবাবে বজাৰ গ'লোঁ আৰু বজাৰৰ পৰা লৈ আহিলোঁ এটা বৰালি মাছ ত' সেয়া চাওক আপোনালোকে বেছি নহয় এক কেজি সাতশ আছে আৰু সেইদৰে আজি ৰাতি আমাৰ খানা হৈ যাব লগতে আৰু হাঁহ আছে ব্ৰইলাৰ আছে ত' আজি হ'ব আমাৰ এক গপচ খানা এইফালে বন্ধুসকল ভাইটিয়ে মাছ কটাত ব্যস্ত কাৰণ মই মাছ কাটিব নোৱাৰিম অলপ ধপ পালোঁ সেইবাবে কি কাটি আছে আৰু এইফালে মাছ কাটি হৈ গ'ল আৰু মানুহগৰাকীয়ে মাছ ধুবলৈ লাগিলেই মাছখিনি ধুই মেলি আজৰি কৰি লৈছে সোনকালে অঁ বন্ধু অকল মই বৰ্তমান মেজি বনোৱা কামত লাগি আছোঁ আৰু চাওক আমাৰ ইয়াই মেজি প্ৰায় হৈ চাগৈ সেনেকৈ পাইছে আপোনালোকে এটা বনাই হৈ গৈছে আৰু এটা বনাম সৰুকৈ সেইটো আজিৰ কাৰণে আৰু এইটো মেজি আমি কাইলৈ ৰাতিপুৱা জ্বলাম আৰু এইয়া আমাৰ সৰু ল'ৰা ভাইটিয়ে এয়া ধুনীয়াকৈ মেজি বনাই দিছে আমাক মেজি বনাই সহায় কৰি দিছে আৰু এইফালে মানুহগৰাকী ৰৈ আছে ত' ভোগালী বিহু যিহেতু সৰুৰ পৰা ডাঙৰলৈ সকলোৰে মন আনন্দ উল্লাসৰ মাজেৰে ভৰি থাকে ত' চাওকচোন এই সৰু পোৱালিকেইটা এইটো ওচৰে সৰু পোৱালি আৰু আৰু এটা আছে তাত অলপ ডাঙৰ এই ভেলাঘৰ খাইছে ত' দেখা পাইছেনে আপোনালোকে আৰু ইয়াতে আহিলে আমাৰ এইটো কণমানিটোত পূৰা নাচি নাচিবলৈ ধৰিছে এই দেখিছে আপোনালোকে সি তাৰ আজি ফূৰ্তি হৈ আছে ন সি আজি বোলে ভেলাঘৰত থাকিব ৰাতি ত' বন্ধুসকল চাই থাকিব আপোনালোকে এইফালে আমাৰ হাঁহি পাই গ'লহি কাৰণ আজি উৰুকা যিহেতু আৰু উৰুকা ৰাতি হাঁহে মাহে যদি এসাঁজ নাখাওঁ কেনেকুৱা লাগিব বাৰু তো বজাৰৰ পৰা এটা হাঁহ ল'ল তো আজি আৰু লগত ব্ৰইলাৰ আছে মাছ আছে তো এক মজা খানা হ'বলৈ গৈ আছে আপোনালোকৰ ভিডিঅ'টো চাই থাকিব সম্পূৰ্ণকৈ আৰু বন্ধুসকল এইফালে আমাৰ মানুহগৰাকীয়ে মাছ ভাজিবলৈ ল'লেই কাৰণ ৰাতি কেইবাখনো বস্তু বনাব লাগিব সেইবাবে তেওঁ ক'লে বোলে দিনতে মাছখিনি ভাটি থৈ দিওঁ আৰু আজৰি হৈ থকা হ'ব তো সেইবাবে মাছ ভাজি আছে এইফালে বন্ধুসকল আমাৰ মেজি বনোৱা সম্পূৰ্ণ হৈ গৈছে চাওকচোন আপোনালোকে দুটা মেজি বনাইছোঁ এইটো আজি সন্ধিয়া জ্বলাম আৰু এইটো আমি কাইলৈ ৰাতিপুৱা জ্বলাম তো আপোনালোকে ভিডিঅ'টো চাই থাকিব সম্পূৰ্ণ কৰি বন্ধুসকল আপোনালোকক এফালে যাম বুলি কৈছিলোঁ আৰু দেখুৱাম বুলি কৈছিলোঁ ক'ত যাম আচলতে কিন্তু সেইটো দেখুৱাব নোৱাৰিলোঁ কাৰণ তাত অলপ অসুবিধা হ'ল ভিডিঅ'টো কৰাত আৰু চাওকচোন আপোনালোকে আচলতে ক'ত গৈছিলোঁ ধৰিব পাৰিছেই কথাটো কি হ'ল মানে পৰহি দিনাখন মই অকস্মাত বাইকৰ পৰা পৰিল দুখ পালোঁ তো সেইবাবে ওচৰৰে মানুহজনৰ ওচৰত গ'লোঁ তেওঁ মানে বনৰ গুণৰ ঔষধ দিয়ে তো ধুনীয়াকৈ বান্ধি দিছে আৰু তিনিদিন ৰাখিব লাগিব বুলি কৈছে তিনিদিনৰ পিছত এই খোলা যাব তো ভাবিছিলোঁ বিহুৰ বতৰত অতি ফূৰ্তি কৰিম কিন্তু সেই ফূৰ্তি আচলতেও ইমানখিনি কৰিব নোৱাৰিলোঁ তো এনেকেই আজিৰ দিন কটাবলগীয়া হৈছে বিহুৰ বতৰত ত' তথাপিও চেষ্টা কৰিছোঁ আজিৰ দিনটোত বা বিহুৰ বতৰত কিনো কৰিছোঁ তাকে দেখুৱাবলৈ চেষ্টা কৰিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব হেপ্পী ভোগালী বিহু ত' বন্ধুসকল আমি এতিয়া উৰুকাৰ যি মেজি সেয়া জ্বলালোঁ আৰু অগ্নি দেৱতাক সেৱা কৰিলোঁ আৰু মেজি কাষত ৰুই মেজিৰ ওম লৈ আছোঁ আৰু সেইফালে মানুহগৰাকী মা আৰু ল'ৰাটো বহি আছে আৰু এনেদৰে আজি আমি দিনটো পাৰ কৰিলোঁ ৰাতিকৈ খানা আছে তো দেখুৱাবলৈ চেষ্টা কৰিম এতিয়ালৈ ৰাখিছোঁ ভিডিঅ'টো হয়তো অকণমান দীঘল হৈছে ত' চাব আৰু যদি ভাল পালে ভিডিঅ'টো চাই ত' প্লিজ লাইক এটা কৰিব এতিয়ালৈ ৰাখিছোঁ বাই বাই